মোক একৰ্ডিংলি আপোনালোকে অকণমান চাইটো মোক একৰ্ডিংলি মাতিছিলে যেনেকৈ মই হাজিৰ হ'ব লাগে একৰ্ডিং টু হাইকোৰ্ট মই তেনেকৈ আজি মোৰ ষ্টেটমেণ্ট ৰেকৰ্ড কৰিলোঁ আৰু সেয়াই যিমানখিনি কোঅপাৰেশ্যন মোৰ ফালৰ পৰা লাগে মই দিলোঁ অঁ ষ্টেটমেণ্ট যিমানখিনি দিব লাগে মই দিছোঁ অঁ সেয়াই সেইখিনিয়ে যিমানখিনি আপোনালোকে শুনিছে তেনেকুৱাই সেইখিনি তেখেতসকলৰ লগত এভিডেঞ্চ আছে যিমানখিনি এভিডেঞ্চ তো একৰ্ডিংলি এভিডেঞ্চ আৰু ফেকচুৱেল এভিডেঞ্চৰ মতে সিহঁতি কাম কৰি যাব বাছ থেংক ইউ মই নহয় বুলিয়ে ক'ম কাৰণ মই নহয় সেইটো কাৰণে মই ইমান দিনে নিজকে ছেফ ৰাখিবলৈ মই চেষ্টা কৰিছিলোঁ থেংক ইউ থেংক ইউ থেংক ইউ থেংক ইউ থেংক ইউ থেংক ইউ চ' মাচ থেংক ইউ থেংক ইউ চ' মাচ মোক একৰ্ডিংলি আপোনালোকে অকণমান চাইটো দিয়ক মোক একৰ্ডিংলি মাতিছিলে যেনেকৈ মই হাজিৰ হ'ব লাগে একৰ্ডিং টু হাইকোৰ্ট মই তেনেকৈ আজি মোৰ ষ্টেটমেণ্ট ৰেকৰ্ড কৰিলোঁ আৰু সেয়াই যিমানখিনি কোঅপাৰেশ্যন মোৰ ফালৰ পৰা লাগে মই দিলোঁ অঁ ষ্টেটমেণ্ট যিমানখিনি দিব লাগে মই দিছোঁ অঁ সেয়াই সেইখিনিয়ে যিমানখিনি আপোনালোকে শুনিছে তেনেকুৱাই সেইখিনি তেখেতসকলৰ লগত এভিডেঞ্চ আছে যিমানখিনি এভিডেঞ্চ তো একৰ্ডিংলি এভিডেঞ্চ আৰু ফেকচুৱেল এভিডেঞ্চৰ মতে সিহঁতি কাম কৰি যাব বাছ থেংক ইউ মই নহয় বুলিয়ে ক'ম কাৰণ মই নহয় সেইটো কাৰণে মই ইমান দিনে নিজকে ছেফ ৰাখিবলৈ মই চেষ্টা কৰিছিলোঁ থেংক ইউ থেংক ইউ থেংক ইউ থেংক ইউ থেংক ইউ থেংক ইউ চ' মাচ থেংক ইউ থেংক ইউ চ' মাচ মোক একৰ্ডিংলি আপোনালোকে অকণমান চাইটো দিয়ক মোক একৰ্ডিংলি মাতিছিলে যেনেকৈ মই হাজিৰ হ'ব লাগে একৰ্ডিং টু হাইকোৰ্ট মই তেনেকৈ আজি মোৰ ষ্টেটমেণ্ট ৰেকৰ্ড কৰিলোঁ আৰু সেয়াই যিমানখিনি কোঅপাৰেশ্যন মোৰ ফালৰ পৰা লাগে মই দিলোঁ অঁ ষ্টেটমেণ্ট যিমানখিনি দিব লাগে মই দিছোঁ অঁ সেয়াই সেইখিনিয়ে যিমানখিনি আপোনালোকে শুনিছে তেনেকুৱাই সেইখিনি তেখেতসকলৰ লগত এভিডেঞ্চ আছে যিমানখিনি এভিডেঞ্চ তো একৰ্ডিংলি এভিডেঞ্চ আৰু ফেকচুৱেল এভিডেঞ্চৰ মতে সিহঁতি কাম কৰি যাব বাছ থেংক ইউ মই নহয় বুলিয়ে ক'ম কাৰণ মই নহয় সেইটো কাৰণে মই ইমান দিনে নিজকে ছেফ ৰাখিবলৈ মই চেষ্টা কৰিছিলোঁ থেংক ইউ থেংক ইউ থেংক ইউ থেংক ইউ থেংক ইউ থেংক ইউ চ' মাচ থেংক ইউ থেংক ইউ চ' মাচ মোক একৰ্ডিংলি আপোনালোকে অকণমান চাইটো দিয়ক মোক একৰ্ডিংলি মাতিছিলে যেনেকৈ মই হাজিৰ হ'ব লাগে একৰ্ডিং টু হাইকোৰ্ট মই তেনেকৈ আজি মোৰ ষ্টেটমেণ্ট ৰেকৰ্ড কৰিলোঁ আৰু সেয়াই যিমানখিনি কোঅপাৰেশ্যন মোৰ ফালৰ পৰা লাগে মই দিলোঁ অঁ ষ্টেটমেণ্ট যিমানখিনি দিব লাগে মই দিছোঁ অঁ সেয়াই সেইখিনিয়ে যিমানখিনি আপোনালোকে শুনিছে তেনেকুৱাই সেইখিনি তেখেতসকলৰ লগত এভিডেঞ্চ আছে যিমানখিনি এভিডেঞ্চ তো একৰ্ডিংলি এভিডেঞ্চ আৰু ফেকচুৱেল এভিডেঞ্চৰ মতে সিহঁতি কাম কৰি যাব বাছ থেংক ইউ মই নহয় বুলিয়ে ক'ম কাৰণ মই নহয় সেইটো কাৰণে মই ইমান দিনে নিজকে ছেফ ৰাখিবলৈ মই চেষ্টা কৰিছিলোঁ থেংক ইউ থেংক ইউ থেংক ইউ থেংক ইউ থেংক ইউ থেংক ইউ চ' মাচ থেংক ইউ চ' মাচ